নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে আকৌ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনাৰ সকলো ভালে আছে। যে বহু দিনৰ মূৰত, মোটামুটি 10-15 দিনৰ মূৰত অকণমান বৰষুণ আহিছে, ইমান বেছি নহয়, অলপ কিনকিনকৈ পৰিছে, বতাহ দিছে, ভাল লাগিছে। কিন্তু একেই 5 কিলোমিটাৰমান দূৰত আমাৰ এখেতৰ স্কুল, তাত কিন্তু বিৰাট ডাঙৰ বৰষুণ দিছে, একদম বানপানী কৰিছে। মোক কৈছে আৰু ভিডিঅ' কল কৰি দেখাই, মানে ফটো দেখাই দিছে মোক, ইয়াত দিয়া নাই বুলি কওঁতে আৰু বিশ্বাস কৰি নকৰোঁ বুলি ভাবি তেখেতে মোক ফটো দিছিল। আৰু চাওকচোন, ইয়াতে ইমান বেছি বৰষুণ নাই। একে ভাবিছোঁ, বৰষুণ দিলে বহুত ভাল লাগে, ইমান গৰম এইকেইদিনে, আচৰিত গৰম গৰম, বাপৰে, থাকিব। আই শুন, এইপিনে তাইৰ গাটো অলপ ভাল পাইছে, দেখিছেনে, ঘূৰি ঘূৰি আছে। শুন, তাইৰ মানে একো অসুবিধা নাই। কৈছিলোঁ যে আপোনালোকক গা কিয় বেয়া হয়, অকণমান মানে লিভাৰৰ কিবা এটা প্ৰব্লেম হৈছে। খোৱা বোৱা চিপছ টিপছবিলাক খাই থাকে যে, একদম খাব নিদিয়ে মোক। আগতে কোনো কৈছিল আৰু জনালোকে, ডক্টৰ বা তেনেকুৱা কৈছে, চিপছ বা মানে সেই ঠাণ্ডা এইবিলাক একদম খাব দিব নালাগে, ল'ৰা ছোৱালীক ফ্ৰিজৰ বস্তু, ক'ল্ড ড্ৰিংক হওক। কিন্তু খাই যে সেই তেলাল বস্তুবিলাক খাই খাই অকণমান মানে লিভাৰৰ কিবা সেই হৈছে। সেইটো কাৰণে কি হৈছে মানে, বিশেষ সিমান কাৰণ নাই, তেলাল বস্তু খাবলৈ নালাগে, তেতিয়া ঠিক হৈ যাব। আৰু ৰেষ্ট কৰিব দিছোঁ অকণমান, স্কুলত যাব দিয়া নাই। স্কুলত গ'লে গাটো বেয়া লাগে বুলি কয়, দুৰ্বল হৈ আছে, সেইবাবে আজি ঘৰতে থাকিব দিছোঁ। আজি বুলি নহয়, দুদিনমান থাকিম, তাৰ থাকি পাৰিম। আৰু এক্সামো আহি আছে হাফেলি, সেইবাবে ঘৰতে চাক কিতাপ, গাটো ভালে থাকিব। কিনো আৰু, তাই মোৰ চেণ্ডেলবিলাক পিন্ধি বাহিৰত ওলাই ওলাই যায়, বাহিৰত থৈ দিওঁ যে। ঠিক আছে, ভিডিঅ'বিলাক চাই যাব। ভাবিছোঁ আৰু এটা কাম কৰিম, আজি যিহেতু ঠাণ্ডা বতৰ, এটা কাম কৰিম আৰু আপোনালোকক দেখুৱাম, যিহেতু চাই যাব। আৰু যিসকল নতুনকৈ আহিছে, তেওঁলোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব। এইটো ফটা কাপোৰ, ফটা কাপোৰৰ পৰা মই আজি এটা ধুনীয়া বস্তু বনাম, দেখিছেনে। এইটো মতে মোৰ পেন আছিল, এতিয়া নষ্ট হৈছে, সেইটোৰ পৰাই মই উল্টাখনে আছে, ভাল পিন্ধে বাৰু, ভালেই হৈ আছে, তথাপিতো চিলাই ফাটিছিল, এতিয়া আৰু পিন্ধিব পৰা অৱস্থাত নাই। তাকে ভাবিছোঁ এটা বস্তু বনাওঁ আৰু আপোনালোকক দেখুৱাওঁ। প্ৰথমতে মই এইটো কাটি ল'ব লাগিব দুভাগকৈ, কেঁচিৰে এনেকৈ দুভাগকৈ কাটি ল'ম, কাটি লওঁ, তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ। এনেকৈ কাটি ল'লোঁ, দুভাগকৈ লৈ ল'ম, এনেকৈ দীঘলকৈ মানে এখন লৈ ল'লোঁ, একদম বহল চাইডটো সমানকৈ চাইডৰ চিলনিকেইটা কাটি, এতিয়া মই একদম সমানকৈ এনেকৈ কাটি ল'ম। তাৰপিছত টানি দি দিলেই ছিঙি যাব, যিহেতু মই অকলে কৰি আছোঁ, দেখিছেনে, এনেকুৱাকৈ এনেকৈ ছিঙি দিলে ছিঙা যাব, নহ'লে বা কাটিব লাগিব সম্পূৰ্ণ। ধৰি থাকা, এটা থিয় হৈ থাকা, ধৰি থাকা, আহা মই কাটি দিম, তুমি থিয় হোৱা, উঠা, এনেকৈ ধৰি থাকা। অ'কে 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 অ'কে, এই হোৱা নাই, হ'ব দিয়া।
তাওয়ে মজাকে পারিসা? অকমান হৈ গ'ল, ভালকে কাটিব লাগিব দেই। এনেকুৱাকে ৰুচি বনাই ল'লো, দেখিছেনে? কাটি কাটি পিচ পিচকে আৰু এতিয়া দেখাম আছে, দেখুৱাম বাৰু। এনেকে দুখন প্লাষ্টিকৰ চকী, যি চকীতে নহওক, এনেকে ৰুচি দুডাল বান্ধি ল'লে হ'ল। টাইটকে বান্ধি ল'ম, তাৰপিছত আমি এইফালে শিৱমেও লাগি আছে আমাৰ। হাই কৈ দিয়া বাবু। হাই, কি খবৰ সোধা? কাম কৰি আছো। শিকিবা বেলেগ বুলি ভাবি আছে। অঁ, চকীবিলাক লগ কৰি শুই থাকে যে, এনেকৈ ভাবিছে। এতিয়া এনেকৈ থৈ দিলোঁ, তাৰ দেখিছেনে? এইটো পদ্ধতিৰে এনেকৈ লৈ সোমাই দিব লাগিব। কেনো চলি আছে যে এনেকে? অঁ, সোমাই দি টান কৰি বান্ধি টান কৰি দিব লাগিব। গোটেইখিনি একেদৰে বান্ধি ল'ব লাগিব, একো অসুবিধা নাই, হৈ যায় পটককৈ। তাৰপিছত মই লগ পাই আছোঁ, গোটেইখিনি কৰি লওঁ। বুজি পাইছে নহয় বস্তুটো? দেখিছেনে, কাঠি লাগি যায় যে এইডালত। চকীখন বাবুই লৰাই আছে, টাইট হৈ গৈছে। চুবা, এইডাল ঠিক এনেকৈ আঙুলিটো ফাঁকে দি সমানকৈ দিলে ভাল, আৰু দেখিবলৈও ভাল হ'ব আৰু কামটো ভাল হ'ব। এই গাঁঠিডাল এনেকৈ দিলে হ'ল। ঠিক একেদৰে আমি আনবিলাকো দি যাম আৰু গোটেইখিনি। ঢিলা ঢিলা হৈ যায়, একো নহয়, ঠিক কৰি ল'ব পাৰি। এইখিনি হৈ গ'ল আৰু একেদৰে কৰি ল'ম। এনেদৰে গোটেইখিনি কৰি ল'লোঁ, দেখিছেনে? সি খুব ফূৰ্তি পাইছে, পতাকা বনাইছোঁ বোলে। ফটা কাপোৰে নকৰিবা, বেয়া হৈ যাব। থাকক দেই, নুচুবা দেই, বেয়া পাম কিন্তু। এনেকুৱাকৈ ল'লোঁ, বুজি পাইছে নহয় আপোনালোকে? এনেকুৱাকৈ দিছোঁ। আৰু এইখন কাপোৰেৰে মুচিবলৈ বহুত ভাল হয়, যিহেতু বাৰিষা কাল, ইমান বেছি পানী চানি পৰিলে অকণমান বহুত বেছি হেৰি হৈ থাকে। আৰু সেইবিলাক বনাই নিজে বনাই ল'লে, কষ্ট কৰিলে নিকিনিলেও হয়। সেইখিনি ল'লোঁ, তাৰপিছত আমাক এটা বেলেগ বস্তু লাগিব। ভাল, এনেকুৱা লাখুটি লৈ ল'ব, বাঁহৰ লাখুটি হ'লে ভাল। ইয়াত এটা গজাল মাৰি মাৰিয়াই ল'ব পাৰি। মোৰ কিন্তু বাঁহৰ লাখুটি বা তেনেকুৱা নাই। এইবিলাক যে থাকে, ভাঙি থকা থাকে, এডাল মোৰ হেৰি কৰা হয়, কি বুলি কয়, ঘৰ চাফা কৰা হয়, মকৰা চাফা কৰা, ভাঙি গ'ল, এইডালে ব্যৱহাৰ কৰিছোঁ। এই আনফালে ভাঙি গৈছে, এইডালে মই ব্যৱহাৰ কৰিছোঁ। মা কিবা বনা আছে? বান্ধিব লাগিব, হৈ গ'ল। আপোনালোকে বেছি মজবুত ডাঙৰ কৰিব খুজিলে ডাঙৰো কৰিব পাৰে। এতিয়া মেৰিয়াই দিম, দেখিছেনে? এইখিনি মেৰিয়াই লওঁ, তাৰপিছত দেখুৱাই আছোঁ। চকীখনত এইপিনে বান্ধাই আছে এইডাল, মেৰি মেৰি লৈ গৈ আগতে এটা মূৰটো থৈ দিছিলোঁ, সেইটো মূৰে আৰু এইটো মূৰে গাঁঠি লগাই দিম ভালদৰে।
আইতকে গাঁঠি মারি দিম। কি ধুনিয়া ঘৰ মোচা হৈ গ'ল। কাপোৰ আমি যথেষ্ট কমাই দিছোঁ, দেখিছেনে কেনেকুৱা। ইয়াৰ দেখিছেনে মুচিব।